ভগৱানৰ কৃপা এটা আৰু পাতিছোঁ যেন তেনে আপোনালোকে নোখোৱাকৈ নাযাব আকৌ দেই। বুফে ছিষ্টেম কৰিছোঁ, নিজে নিজে লৈ লৈ খাব আৰু। মাছৰ পৰা মাংসলৈ বিভিন্ন ধৰণৰ আইটেম আছে, গোটেইখিনি টেষ্ট কৰিব। কিহে ৰাহুল, বৰ ধুনীয়া বিয়া পাতিলা আহি দেই। তুমি আমাৰ গাঁৱত এনেকুৱা বিয়া আগতে হোৱাই নাই। মোৰখন বিয়া যেন তেনেহে পাতিলো, এতিয়া লাজে লাগিছে। কি যে কয় আৰু দেই দোকানদাৰ, মায়ে পাতিছে আৰু, মোৰতো এক পইচাও ইয়াত ইনভেষ্টমেণ্ট নাই। তুমি বহুত লাকি বুইছা, তোমাৰ মায়ে যে তোমাৰ কাৰণে ইমানখিনি কৰিছে। দেখিছা শুনা, সিও বুজি পাইছে, তই আকৌ নুবুজাকৈ নাথাকিবি। একেবাৰে বোলে বৃদ্ধ অৱস্থাত মোক আৰু নেচালি, ভগৱানে হেৰি হাও দিব আৰু দেই। কি যে কথাবোৰ কওঁ আৰু মা তই। খানা বৰ ভাল হৈছে বুলি মানুহে ৰাস্তাত পাতি পাতি গৈছে, মই প্ৰথমে খানাটোকে ধৰি লওঁগে। যোৱা যোৱা খাই লোৱাগৈ যা। অ' মা, জোনালী ক'ত গ'লগৈনো? জানো পাই আছিলে এইখিনিতে, ক'তনো গ'ল? মানুহবিলাকে কইনা কইনাকৈ বিচাৰিছে নহয়, তাইনো বাৰু কেলৈ ভিতৰত সোমাই থাকিবগৈ লাগে? এই ৰ আহিব, মেকআপ চেকআপ বেয়া হ'ল চাগে, ভাগিব মুতিবও লাগিব পাই। স্মাইল প্লিজ। অ, আমাৰ কইনা ক'ত গ'ল? কইনা পিছত আকৌ কইনাই কমপ্লেইন কৰি থাকিব মোৰ ফটো নাই বুলি। এতিয়া কইনাই নাই ইয়াত। অ মা, বতাহটো ধৰচোন, মই সেই জোনক মাতি আনো। পজ এটা দিয়ক। জোন, তুমি মোক এনেকুৱা কৰিব নালাগিছিলে, কিন্তু বহুত ঠগি দিলা। মই তোমাক ঠগা নাই, মোক পৰিস্থিতিয়ে বাধ্য কৰালে। তুমিতো জানাই মই কিমান দুখীয়া ঘৰৰ ছোৱালী, মাৰ বেমাৰ, হস্পিটেলত কিমান পইচা দিব লাগে, বন কৰা ছোৱালী হৈ হৈ মই নোৱাৰা হৈ গৈছোঁ। ভাল মানুহে ঘৰে মোক পচন্দ কৰিলে, মই না ক'ব নোৱাৰিলোঁ। সেইবুলি মই তোমাক অন্যায় কৰা নাই। তোমাৰ এই ঘৰিয়ালৰ চকু পানী এতিয়া আৰু মোৰ মনত কাম নিদিয়ে। তুমি মোৰ লগত বহুত অন্যায় কৰিলা, টকা পইচা বহুত মোৰ পৰাওতো খালা। মোৰ চাইকেলকে ইয়াত উঠি উঠিয়ে বজাৰলৈ যোৱা হ'লে, চব কাম মোকে কৰোৱা। খং উঠিলে চেণ্ডেল মাৰি পঠিওৱা, পিঙে খুচি দিয়া, সেইবোৰ সহ্য কৰি আছিলোঁ মই। তুমি কিন্তু টকা পইচা পাই মোক এতিয়া ঠগি দিলা, মোক চিনি নোপোৱাই হৈ গ'লা। এনেকুৱা মানুহ হ'ব নাপায় কিন্তু। অ বুধে ছাৰ, অলপ বুজিবলৈ চেষ্টা কৰাচোন, মই কেনেকুৱা পৰিস্থিতিত পৰি কেনেধৰণে কি কৰিব লগা হৈছে, মই কেনেকৈ বুজাব কোৱাচোন। মই সেইবিলাক একো নাজানো, জানিবও নিবিচাৰোঁ। মই এতিয়া চব কথা খুলি ক'ম সকলোকে। অথনি যেনিবা মই মনে মনে থাকিলোঁ বহুত কথা ভাবি, এতিয়া মই চবকে খুলি ক'ম। তুমি যে মোক প্ৰেমত কেনেকৈ প্ৰতাৰণা কৰিলা, কেনেকৈ মোক ইউজ কৰি দলিয়াই দিলা। মই তোমাক প্ৰেমত প্ৰতাৰণা নাই কৰা, তেনেহ'লে কিয় মোক সপোন দেখুৱাইছিলা? তুমি মই এদিন ঘৰ সাজিমে, তাতে জোন থাকিব, তাতে বুধেশ্বৰ থাকিব, তাতে মৰমতে আমাৰ মইনাই উমলি থাকিব। বুধেশ্বৰ, তুমি কি নিবিচাৰা? তোমাৰ জোনে এখন ভাল ঘৰত থাকক, ভাল হওক জীৱনটো, সুখেৰে থাকক, তুমি কি নিবিচাৰা? আগতেতো বহুত কৈছিলা মোৰ সুখতে তোমাৰ সুখ বুলি, এতিয়া মোৰ সুখত কিয় সুখী হ'ব পৰা নাই তুমি? মোৰ নিচিনা সফল ডেকা এটাৰ মনটো ভাঙি পেলাই তুমি নিজে সুখী হোৱাৰ কথা ভাবিছা? তোমাৰ নিচিনা মই অত্যাচাৰী মহিলা দেখা নাই দেই জীৱনত। তোমাক কি লাগে সেইটো কোৱা, যিমান পইচা লাগে মই সিমান পইচা দিম তোমাক, সোণৰ গহনা লাগিলে সেইখিনিও দি দিম, মাত্ৰ মোৰ জীৱনৰ পৰা আঁতৰি যোৱা। মে তুমি ভুল যাও ইয়ে হো নহি সকতা, তুম মুঝে ভুল যাও ইয়ে মে হোনে নহি দুঙ্গা। মই কি মরি যাও নাকি তেনেহলে? মইলো মর, তোক মই অথনি পা ভালে ভালে বুঝাই আছো, নুবুজ। মইলো মর, কেলে মই নাকা? মই তুই নিচিনা কলক গ্রহ মরি যায় ভাল। এটা ধনী লওয়া পালে রুখিয়াটুক এই দিবি, ইয়াতকে ধনী এটা পালে এটুকু এই দিবি, বুয়াই হেপলা পালাই যাবি, মোৰ তেনেকুৱা যেনহে লাগিছে। ঐ বুধে সর, একদম মানে মানে থাক, একখাই নকবি আৰু ইয়াৰ ওপৰত। তই নিজৰ চেহেৰাটো চাগেচোন, যা আইনাত এবাৰ, কেনেকুৱাটো কুন্ধস্তু তোৰ নিচিনা তোলে। সেই মই নালাগে, কোনোবা এজন একদম হেৰি চালে নাযায়, অন্ধাৰজনী নাযায় গম পাইছানে, যিদাৰ চেহেৰা পায় ইছ, গোটেইটো চুৰটো নিচিনাই লাগে আৰু দেখিবলৈ। ভালকৈ ভাবি ল'বি, মোৰ নিচিনা এজনী ছোৱালী পাবলৈ হ'লে কপালত লিখি আহিব লাগিব, বুইছা? ৰাহুলদাৰ লগতহে মই মিলোঁ, তোৰ লগত নিমিলোঁ। কি ক'লি? মই চুৰটো নিচিনা? মই চুৰটো নিচিনা হে? তই নিজে নিজে টকা পইচা সম্পত্তি লোভত এটা ল'ৰাৰ লগত বিয়া হ'বলৈ লৈছ? চুৰ তই নে মই? তোৰ লগত গোটেই জীৱনটো বৰবাদ কৰিলোঁ, যিমান টকা ঘাটিলোঁ তোৰ লগতে উৰালোঁ, এতিয়া মই টাকলি মৰা গেঞ্জি পিন্ধি ফুৰিব লাগে তোৰ কাৰণে, সব তোৰ কাৰণে। তই কিন্তু বুজি নাপালি, এদিন ভগৱানে তোক দিব চাবি, তই মোতকৈও দুখীয়া অৱস্থাত থাকিব লাগিব, মোতকৈও তোৰ বেয়া গতি হ'ব, তেতিয়া তই মনত পেলাবি বুধেশ্বৰলৈ বিয়া হোৱা হ'লে ভাল আছিলে। এই মনে মনে থাক তই, মই যদি এতিয়া গোটেই ৰাইজৰ আগত তোৰ কথাবিলাক কৈ দিওঁ কি কৰিবি? আমাক যদি জইন ফটোবিলাক দেখুৱাই দিওঁ তেতিয়া কি ডাঙৰ কথাটো হ'ল? দেখুৱাই দিবি জইন ফটো, ৰহ এতিয়া দেখাই দিমগৈ। অ' বুধেশ্বৰ, পইচা লাগিব নে তোক? দে, কিমান লাগিব? আজি 2000 দে, আজি মনে মনে থাকিম, কাইলৈ মনে মনে থাকিবলৈ, কাইলৈ আকৌ 2000 দিবি, মুঠতে পাৰ দে 2000কৈ লাগিব মনে মনে থাকিবলৈ। মই ইমান পইচা ক'ত পাওঁ বাৰু? মোৰ নিজৰ একো ইনকামেই নাই দেখোন, তই জানই, কেলে তোৰ গিয়েৰৰ আৰু শাহুৱেৰৰ ওচৰত ঢেৰ ধন দেখোন। কি কৰিবি ইমানবোৰ পইচা? দিবি মোক 2000-2000কৈ? ইমানবোৰ টকা মই তোৰ লগত খৰচ কৰিলোঁ, সদায় নিতৌ সেই হাজিৰা কৰি সেই গোটেই পইচাকেইটা তোৰ লগতে খৰচ কৰোঁ হ'লে, এতিয়া মোক লাগিব মই নাজানো। ৰহ ৰহ, অন্তত আজি দিনটো তই মনে মনে থাক, পিছৰখিনি পিছত দেখা যাব, ৰিচেপশ্যনৰ দিনটো পাৰ হৈ যাবলৈ দে। এই জহনীবোৰৰ পৰা শান্তি নাইকিয়া হ'ল আৰু জীৱনটো, মেকআপখিনি কৰিছিলোঁ গোটেইখিনি ওলাই গুচি গ'ল আৰু, মুঠতে টেনশ্যন টেনশ্যনত মোৰ হাৰ্ট এটেক পেচাৰ ষ্ট্ৰক গোটেইসোপা একেলগে হ'ব এতিয়া, কিডনী ফেইলো হ'ব পাৰিলে, এহ লাইফ ছেট মোৰ। ভালেই হ'ল ধন কুবেৰ হাত লাগিলে, 2000-2000 ডেইলি যদি মই ফ্ৰীতে পাই থাকোঁ একো কাম নকৰিলেও হ'ব।
এবছৰমানৰ পিছত ঘৰ দুৱাৰ বনাব পৰা হৈ যাম, 2000-2000 যদি ডেইলি লৈ থাকো। এক হাসিনা থি এক দিৱানা থি, বৰ পিয়াহ লাগিছে, পানী এখন খালাম। তই যদি ডালে ডালে মই পাতে পাতে জোনালী হয়, মই জোনালী কি বুলি ভাবিছ তই? তোতকে মই বেছি টেঙৰ, পানীত দৰৱ মিহলাই থৈছিলো নহয়, দেহু চলি নহয়। এতিয়া তোক মই এতিয়া নদীত উঠাই দিম, চাই থাক বস্তাত ভৰাই লৈ। মোৰ লগত টংগা কৰে, মোৰ পৰা 2000-2000 ডেইলি লয়। ইমান কষ্ট কৰি ৰাহুলৰ লগত বিয়া হৈছো হা, গোটেই সমাজখনৰ লগত কাজিয়া লাগি সি আকৌ দুদিনতে আহি পেলাই মোৰ লগত সি হেৰি কৰে, বিজনেছ কৰে। অ এতিয়া বিজনেছ, নদীত উঠাই দিম, তোক বিচাৰি অহা মানুহ কোনো নোলাব। কোন হস্তু এইটো? আইঅ বগধু প্ৰথমতে জোন আহিলে ভিতৰলৈ, তাই বিচাৰিছে, তাই জানো ক'ত গ'ল, ভিতৰত নাই। মই বোলো অকণ বহি যাওঁ, ভাগলিক গুচি অ, এইটো দিন কিবা সদায় পাবানে? আকৌ নাহে নহয় বাৰে বাৰে বচাই বচাই। যা যা যা, জোনালীকো বিচাৰি পেলাই লৈ যা। আৰু এই জোনালীজনী কি মানে, ভিতৰত কেলৈ সোমাই আছেনো? ঐ জোনালী জোনালী কৈ নাথাকিবি, তোৰ নবৌয়ে হ'ল আৰু এতিয়া, নব বুলি মাতিবি। হ'ব হ'ব, পিছত যদি মোৰ অভ্যাসটো আহে মাতিম, আৰু নহ'লে নোৱাৰোঁ কিন্তু, মই এনেকৈ ঘপককৈ কাম কাজ চলাই নব বুলি মাতিব। হেৰি নহয় হ'লনে, কি অথনি যে লেতেৰা পেটেৰা মানুহটো আহিছিলে বুধে ছাৰ? অঁ সিহঁতৰ পেহীয়েকৰ ল'ৰাটো, নাজানো দেই পেহীয়েকৰ ল'ৰাই নেকি, মানুহটো কিন্তু মোৰ অলপ সন্দেহজনক লাগিছে। তুমি অলপ কথা চথা পাতি চাবাচোন, গম পাবা। এই তই এনেই ভাবি আছ, বৰ চিধা চাধা মানুহ, দুখীয়া মানুহ, গাঁৱলীয়া, অভং, কিন্তু মনটো ভাল। তোমাকনো কি ক'ম, তুমি মানুহ চিনি পোৱা দিনো বেয়া। বাৰু হ'ব দিয়া, আজি দিনটো পাৰ হৈ যাওক, দেখা যাব পিছৰখিনি পিছত। এইটো কিহৰ বস্তা ন? তামোল বস্তা, তামোল বস্তা। তামোল বস্তাটো তুমি কিয় টানি ফুৰিছা? অঁ কিয় টানি ফুৰিছা? এই মানে হেৰি, তামোল শেষ হৈছে বাহিৰত, কাটিবলৈ দিবলৈ লৈছিলোঁ। চাওঁ দিয়া, মই উলিয়াই দি থৈ আহোঁগৈ। তোমালোকে নিজৰ বিয়া পাতিছা, নিজৰ কাম কাম ৰাখি ল'ব নোৱাৰা নেকি? কিহৰ আকৌ লোকৰ ঘৰে অৰ্ডাৰ দি থাকা, মই ভাল নাপাওঁ দেই এইবিলাক। হ'ব হ'ব আই, তয়ো কৰিব নালাগে, তয়ো এইবিলাক ঘিন কৰ, মই জানো। এই জোনালী, বেলেগ মানুহ আছে নহয় কাম কৰা, সিহঁতি তামোল লাগিলে এনেও উলিয়াই নিব। এতিয়া ব'লা, গোটেই আলহীখিনিয়ে আমাক বিচাৰি আছে। ব'লা ব'লা, এইজনীয়ে খুলি চালে মৰিলোঁ আৰু, তাত যে বুধেশ্বৰ সোমাই আছে আকৌ। এই জোনালী যে জোনালী আৰু, বিয়া হ'লে কিডাল হ'ব ধনী মানুহৰ ঘৰলৈ, তাই কাম কৰা মানুহৰ স্বভাৱটো নগ'ল আৰু। তামোল টানি ফুৰিছে কিয় ইমান ধুনীয়া কাপোৰযোৰ পিন্ধি পেলাই? মই হ'লে এইবোৰ ওচৰ চাপিবলৈ নাই দেই, গোন্ধাব। এই জোনালীজনীয়ে ইমান অন্যায় অসৎ হৈও তাইহে দেখোন জয় হৈ হৈ গৈ আছে। বিয়াও হৈ গ'ল, ৰিচেপশ্যন হৈ গ'ল, এতিয়া ঘৰলৈকে যাবগৈ, ৰাজা ৰাণী হৈ থাকোগে। কিন্তু এটা কথা মই জানো, সত্য সদায় জয়, অসত্য কেতিয়াও জিকিব নোৱাৰে। এদিন নহয় এদিন তাৰ পৰিণাম ভয়ংকৰ পাব। আৰু যি দেখিছো, কি কয়, জোনালীয়ে এটা ফাঁকি লুকুৱাবলৈতো হাজাৰটা ফাঁকি মাৰিছে, সেই আটাইখিনি পাপ একেলগে খণ্ডন কৰিবলৈ তাই বৰ বেয়া গতি হ'ব এদিন নহয় এদিন। ভগৱানে কৰিলে জীয়াই থকা কালতে দেখিবলৈ পাম। আৰু এজনী আমাৰ বাবলী বা, প্লেনিং কৰি পেলাই দুইজনীয়ে কাম কৰিম বুলি ক'লো, তাই আজি একদম ফুষ্টা মাৰি শুই আছে। ইমান ক'লো বোলো আমি অকণমান নজৰ ৰাখিম ইফালে সিফালে, এই বুধেশ্বৰটো বা ক'ত গ'ল, সেইটো এটা মস্ত চোৰ, গম পালো নহয়। তাক ইমান আশা কৰি আনিলো, সি ইয়াত তলটি মাৰি দিলে পইচা দেখি পেলাই। সেইটো এতিয়া কি কি চোৰ কৰিব ঠিক নাই, সোণৰ বস্তু চস্তু মই গদ্ৰেজত মাৰি পেলাই চাবিটো লৈয়ে ফুৰিছো বাৰু। বাবলী বাজনী যে মোবাইল টিপি টিপি একদম ক'ব নোৱাৰা হৈছে, অকণমান ওলাই অহা নাই। মই এবাৰ ওলাই আহিছো, মুগা কাপোৰযোৰ পিন্ধা নাছিলো, পিন্ধিলো আজি এইটো চেকতে। এতিয়া যাওঁ, কিনো কৰিম আৰু, নতুন কাপোৰযোৰ পিন্ধিছো, ইমান ধুনীয়াকৈ ওলাইছো, ফটো কেইখনমানকে ফটোগ্ৰাফাৰ পৰা মাৰি লওঁগৈ। আকৌ ল'ৰা ছোৱালীকেইটা হোৱাই থৈ আহিছো, উঠিলে মানে আকৌ হোৱা দিয়া লাগিব। সংসাৰখন চম্ভালোতে চম্ভালোতে অৱস্থা বেয়া হৈছে, লোকৰ সংসাৰতে মাথা মাৰিবলৈ লাভ নাই, বাদে দিছো, যি কওক কৈ থাক যা।